नमस्कार, मैं कल्पिता आपनालोक सकलोके पुनर एबार कल्पिता क्रिएटिव कर्नारले स्वागतम जानाइछो आरु आशा करिछो आपनालोक सकलोए बहुत भाले आछे। आजि मैं आपनालोकर लगत शेयर करिम भाबिछो एखन ट्रे ट्रे माने एखन पेलोनिया बस्तु पर मैं केनेके ट्रे बनालो हेतु आपनालोकर लगत शेयर करिम। आपनालोके भिडियोटो एकेले हिफर लगे साबो कारण मैं इयात आरु शेयर करिम मोर किसुमान आइडिया। जदि आपनालोकर सर्ट तेनेका बस्तु बिलाक नाथाके तेतियाले आपनालोके कि करिबो पारिबो हेतु कथा मैं आपनालोकर लगत शेयर। এইটো চক ফ্রেন্ডস, মোৰ এটা সৰু ড্ৰয়াৰ আছিলে আৰু এই ড্ৰয়াৰটোত এডাল এনেকুৱা নম এটাও আছে। আৰু এতিয়া মই চেষ্টা এটা কৰি চাম যে এইটোক মই কেনেকৈ এটা নতুন ৰূপ দিব পাৰোঁ। ইয়াত এই মাজৰ এইখিনি দেখিছে অলপমান কলা কলা পৰি আছে, সেইখিনি মই সব চফা কৰি ধুই মেলি ললোঁ। এতিয়া প্ৰথমতে মই ইয়াত ব্ৰাউন কালাৰ কৰিছোঁ, ব্ৰাউন কালাৰ কৰি লৈছোঁ প্ৰথমতে। আৰু ইয়াত মই ফেব্ৰিকৰ কালার ব্যবহার করছো, এডাল 12 নম্বর ব্রাশ মই লৈছো। এখিনি করা সময়তে মই অলপ পানিও ব্যবহার করেছিলো। এতে সব গোটেই সাইডে চারিওফালে মই ব্রাউন কালার করে লৈছো। আর তার পিছত মই অকমান ইয়াত কলা রঙের একটা টাচ দিছো যাতে অলমান কালারটো আর অলমান ডাট হয়ে যায়। সাইডরখিনি করে হয়ে গেছে, এতিয়া মই যেখানে উপরখিনি বাকি আছে সেই কালার উপরখিনিত মই কালারটো করে দিছো। কেবার সাবধানে করেছো আর এখানে কালারখিনি করে হয়ে যাওয়ার পিছতে মই এখানে শুকাবলে দিল। এতিয়া মই এই ভিতর সাইডটো কালার করে দিম, কিন্তু মই এই যেখানে মাজত দেখি আছে বেসটো ড্রয়ারটোর যেটো বেস হয় সেই বেসটোত মই কালার নকরো। এতিয়া মই লৈছো এখন গিফট ৰেপ কৰিব পৰা কাগজ। এখনেই হৈছে ইয়াৰ মেইন হাইলাইটৰ বস্তু, যিহেতু এতিয়া ফেষ্টিভেল বা পূজা ছিজন আহি আছে। এতিয়া অকণমান পূজা পূজা লাগিবৰ কাৰণে এটা ফেষ্টিভ লুক আনিবৰ কাৰণে মই চেষ্টা কৰিছোঁ। আৰু তাৰ কাৰণে মই অলপ ব্ৰাইট কালাৰক পেপাৰ লৈছোঁ। কাগজখন মই আগতীয়াকৈ কাটিয়ে থৈ দিছিলোঁ আৰু এতিয়া মই এই কাগজখন লাহেকৈ ড্ৰয়াৰটোত লগাই দিম। ইয়াৰ কাৰণে মই ব্যৱহাৰ কৰিছোঁ ফেভিকল, এনেই যিটো নৰ্মেল ফেভিকল হয় ফেভিকলেই মই লগাইছোঁ। এয়া ফেভিকল আর অকনমান মই পানি মিক্স করে লৈছিলোঁ। এই দুইটা বস্তু একেলগে মিক্স করে এডাল ব্রাশের সহায়ত মই গোটেইখিনি ধুনিয়াকে হানি লৈছোঁ। আর তারপিছতে মই কাগজখন লাহেকে বহাই দিছোঁ। কাগজখন লগোৱাৰ সময়ত কাগজখন যাতে একদম ভালকে ফিট হৈ পেলাই লাগে সেইটোলে মন কৰিব লাগে, কারণ নহলে কোচ খাই থাকিলে বা ভাঁজ পৰি থাকিলে দেখিবলে ভাল নালাগিব। পিছত ইয়াত আৰু অলপমান হাইলাইট কৰিবৰ কাৰণে আৰু এটা লুকটো এনহেন্স কৰিবৰ কাৰণে মই ইয়াত লৈছোঁ বগা কালাৰ। আৰু বগা কালাৰ লৈ পেলাই মই এইফালে বাউণ্ডেৰীবিলাকত এনেকৈ অলপ অলপকৈ ডিজাইন বনাবলৈ চেষ্টা কৰিছোঁ। এতিয়া মই লৈছোঁ এডাল 3D আউটলাইনাৰ আৰু আউটলাইনাৰ সহায়ত মই এই ধৰণে অলপ ডিজাইনটো বহাই দিছোঁ। আপোনালোকৰ এই বাউণ্ডেৰী ডিজাইনটো কেনেকুৱা লাগিছে জনাবচোন ফ্ৰেণ্ডছ। আপোনালোকৰ ওচৰত যদি এনেকুৱা কাঠৰ ট্ৰে এভেইলেবল নহয় তেতিয়াহ'লে আপোনালোকে যিকোনো হাৰ্ড কাৰ্ডবৰ্ডো ল'ব পাৰে, আপোনালোকে ব্যৱহাৰ কৰিব পাৰে জোতাৰ বাকচ, বা আপোনালোকে ব্যৱহাৰ কৰিব পাৰে চাৰ্ট অহা যিবিলাক বাকচ হয় সেই বাকচবিলাকো ব্যৱহাৰ কৰিব পাৰে। সেইবিলাকত আপোনালোকে কলা চাৰ্ট পেপাৰ লগাই পেলাই তাৰ ওপৰতো এনেকুৱা ডিজাইন দি পেলাই আপোনালোকে এটা ধুনীয়া টেবলৰ ট্ৰে এখন সজাব পাৰে। কালারখিনি করে হয়ে যাওয়ার পিছত মই কিন্তু এইখানে শুকাবলে দিছোঁ। আর তারপিছতে মই ইয়াত দিছোঁ এটা কোট পুরা বার্নিশ। বার্নিশখিনি মই অকল কাঠৰ জায়গাখিনিহে দিছোঁ, কাগজখনৰ ওপৰৰ ঠাইখিনি মই ইয়াত বার্নিশ দিয়া নাই। ফ্রেন্ডস,
ফ্ৰেণ্ডছ, মোৰ এইখন ট্ৰে বনোৱা হৈ গৈছে। দেখিলে নে এটা পেলনীয়া বস্তুৰ পৰা কেনেকৈ এটা নতুন বস্তু নতুন ৰূপ দিব পাৰি, অকণমান যদি আমি চেষ্টা কৰোঁ। আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে জনাব, আৰু যদি ভাল পাইছে লাইক আৰু কমেণ্ট কৰিব। আপুনি যদি মোৰ চেনেল প্ৰথমবাৰ চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো অল কৰি ল'ব। ঠিক আছে ফ্ৰেণ্ডছ, আজিলৈ ইমানতে সামৰিছোঁ। অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ' নতুন কাম লৈ আহিম। তেতিয়ালৈকে সকলোৱে ভালে থাকক, সুস্থ থাকক। নমস্কাৰ।